প্রেটিন স্বাগতম জানাইছো মই মোৰ চেনেল শিখা বৰা কিচেনৰ অন্য এটা ৰেচিপি লৈ যি মই আপোনালোকৰ ওচৰলৈ সুজিৰ মিঠা ইডলিৰ এটা ৰেচিপি লৈ আহিছো এই ৰেচিপিটো বহুতই সুস্বাদু হয় এই ৰেচিপিটো আপোনালোকে ঘৰতে বনায়ো খাব পাৰিব আৰু যিহেতু এতিয়া ভাদ মাহ চলি আছে আপোনালোকে এই পিঠাবিধ বনাই নামঘৰৰ গোপিনীসকলকো চাহৰ লগত দিব পাৰিব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু লগতে চেনেলটো যদি আপোনালোকে সাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্রাইব কৰি ল'ব বলকচোন দেরি নকৰি আমি ভিডিওটো আৰম্ভ কৰো পিঠাখিনি বনাবৰ কাৰণে এয়া মই বস্তুখিনি ৰেডি কৰি লৈছো ইয়াৰ কাৰণে মই লৈ লৈছো এসব এটা বাটিত অলপমান সুজি অলপ নাৰিকল আৰু এয়া লৈছো অলপমান ঘিউ তাৰপিছত এইখিনি মই চেনি লৈছো পিচি লৈছো চেনিখিনি মই তেতিয়া সোনকালে মিহলি হৈ যায় আপোনালোকে যদি পিচি নব নিবিচাৰে তেনেহলে এনেকৈও দিব পাৰিব আৰু লৈছো একাপ গাখীৰ এতিয়া মই এটা বাউল লৈ লৈছো প্ৰথমতে মই ইয়াতে সুজিখিনি দি লৈছো তাৰপিছত ইয়াত সুজিখিনি যিমান লয় তাৰ অনুসৰি আপোনালোকে মিঠাটো চাই পেলাই চেনি দি ল'ব এয়া মই চেনি দি দিছোঁ চেনিখিনি মই মিক্সিত গুড়ি কৰি দিছোঁ এয়া তাৰপিছত ইয়াতে মই নাৰিকলখিনি দি লৈছো নাৰিকলটো মই ৰুকি দিছোঁ কেঁচা নাৰিকল হয় এইটো ৰুকি দিছিলোঁ আপোনালোকে নাৰিকলটো ভাজিও দিব পাৰে নহ'লে যিটো পেকেটত নাৰিকলৰ গুড়া আহে সেইটো নাৰিকলৰ গুড়াও দিব পাৰে ইয়াতে অকণমান ঘিউ দি দিছোঁ ঘিউখিনি গলি আছে গতিকে তেনেকুৱা নিচিনা লাগিছে দেখিবলৈ এয়া ঘিউ দিলে যে ইয়াৰ টেষ্টটো বহুতেই ভাল লাগে খাবলৈ ঘিউটো আপোনালোকে সেইকাৰণে স্কিপ নকৰিব ঘিউটো দিবই তাৰপিছত দিছোঁ ইয়াতে বেকিং পাউডাৰ আধা চামুচ এইখিনি মিক্স কৰিবৰ কাৰণে অকণমান গাখীৰ দি দি মই এইখিনি মিক্স কৰি ল'ম এয়া এইখিনি আপোনালোকে চামুচে বা হাতেৰেও মিক্স কৰিব পাৰিব মই হাতেৰে মিক্স কৰি লৈছোঁ এইখিনি আৰু অকণমান গাখীৰ লাগিব এয়া ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ব চাওক এইখিনি আমাৰ মিক্স কৰা হৈ গ'ল ইমানটো পাতল কৰি ল'ব লাগে এয়া চাওক ইয়াৰ কনচিষ্টেঞ্চিটো দেখুৱাই দিছোঁ মই এনেদৰে হাতেৰে এনেকৈ অকণমান জুলীয়া কৰি ল'ব লাগে এতিয়া চাওক পিঠাটো মই ইডলি কুকাৰত বনাম ইডলি কুকাৰটো মই প্ৰথমে আপোনালোকক দেখুৱাই দিছোঁ এনেদৰে দুটা খাপ আছে মোৰ ইডলি কুকাৰটোত এয়া চাওক এইদৰে যদি ইডলি কুকাৰ নাথাকে আপোনালোকৰ তেনেহ'লে কুকাৰতো বনাব পাৰে আপোনালোকে এনেধৰণৰ ইডলিৰ ষ্টেণ্ড পোৱা যায় সেইটো কুকাৰত দি পেলাই আপোনালোকে তেনেকৈও বনাব পাৰে এয়া চাওক এতিয়া ইডলি কুকাৰটোত অলপমান পানী দি ল'ব লাগিব এয়া তলতে অলপ পানী দি দিছোঁ যাতে এইখন ইডলিকেইটা দিয়া বেটাৰটো দিয়াৰ পিছত যাতে এইখিনি পানীত ডুবি নাথাকে এনেদৰে এটা খাপ আছে তাৰ তললৈকে পানীটো দিব লাগে তাৰপিছতে এয়া চাওক এতিয়া পানীখিনি আমি প্ৰথমে উতলিবলৈ দিব লাগিব পানীখিনি উতলে মানে এতিয়া আমি এই ষ্টেণ্ডডালত এনেদৰে অকণমান ঘিউ সানি ল'ব লাগিব এনেকৈ ঘিউ অকণ অকণ সানি দিছোঁ তেতিয়া ইডলিটো ধুনীয়াকৈ ওলাই আহে এয়া এনেদৰে সানি ল'ব এনেকৈ মই গোটেই দুইখন প্লেটতে সানি ল'ম এয়া চাওক দুইখন প্লেটতে মই ঘিউখিনি লগাই ল'লোঁ এতিয়া আমি বেটাৰটো এনেদৰে এখন হেতাৰ সহায়ত দি যাব লাগিব এয়া চাওক মই দেখুৱাই দিছোঁ এইখিনি এবাৰ লৰাই ল'ব দিয়াৰ আগতে এতিয়া এনেকৈ এচামুচ ল'ব এনেকৈ দি যাব এয়া চাওক একেবাৰে ফুলকৈ দিব নালাগে অলপ সমানকৈ দিব লাগে এয়া চাওক এনেদৰে মই গোটেইকেইটা খাপতে বেটাৰটো দি যাম এয়া এখন প্লেট ৰেডি হৈ গৈছে এনেদৰে মই আনখন প্লেটতো বেটাৰটো দি ল'ম এইটো এনেদৰে থৈ লৈছোঁ এখন প্লেটতো মই একেদৰে বেটাৰটো দি ল'ব লাগিব চাওক দুইখন প্লেটতে মই বেটাৰটো দি ৰেডি কৰিলোঁ চাওক আনফালে এয়া পানী উতলিয়ে আছে এতিয়া আমি সাৱধানেৰে এনেকৈ ইডলি ষ্টেণ্ডডাল কুকাৰটোৰ ভিতৰত ভৰাই দিম এয়া দুইখন প্লেট মই ভৰাই দিছোঁ
এতিয়া ঢাকনখন মাৰি দিব লাগিব। ঢাকনখন মাৰি দিয়াৰ পিছত এতিয়া আৰু এখিনি একো কৰিব নালাগে, এখিনি 15 মিনিটমান সময়ৰ কাৰণে ষ্টিম হ'বলৈ দিব লাগিব। ভাপতে পিঠাটো সিজিবলৈ দিম, তাৰপিছত মই দেখুৱাই আছোঁ। 15 মিনিটৰ পিছত এয়া চাওক, মই এই ঢাকনখন লাগি দেখুৱাই দিছোঁ, এয়া ধুনীয়াকৈ হৈ গৈছে পিঠাটো। এতিয়া আপোনালোকে চাকু নাই বা এনেদৰে টুথপিক এডালৰ সহায়ত এনেদৰে পিঠাটো সিজিছেনে নাই চাব পাৰে। এয়া চাওক, ধুনীয়াকৈ সিজি গৈছে পিঠাটো। 10 মিনিটৰ পিছত এয়া চাওক, মই প্লেটখন উলিয়াই আনিছোঁ, অলপ ঠাণ্ডা হৈছে। এতিয়া এখন চামুচৰ সহায়ত আমি এনেদৰে ইডলিটো উলিয়াই ল'ম। এয়া চাওক, এনেকৈ দিলে ধুনীয়াকৈ ওলাই আহে এইটো ইডলিটো। এয়া চাওক, এনেদৰে কি ধুনীয়াকৈ ওলাই আহিছে। এনেকৈ আমি গোটেইকেইটা ইডলি উলিয়াই ল'ম। এয়া চাওক, গোটেইকেইটা ইডলি মই ধুনীয়াকৈ উলিয়াই ল'লোঁ। এয়া এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ হয়। মই এটা ইডলি আপোনালোকক ভাঙি দেখুৱাইছোঁ। এয়া চাওক, কিমান ধুনীয়া কোমল হৈছে। এই ইডলিটো বনাই পেলাই আপোনালোকে ঘৰতো খাব পাৰিব, নহ'লে এতিয়া যিহেতু ভাদৰ মাহ চলি আছে, নামঘৰত গোপিনীকো এনেদৰে চুজিৰ মিঠা ইডলি বনাই নি খুৱাব পাৰিব। আশা কৰোঁ আপোনালোকে মোৰ এই চুজিৰ মিঠা ইডলি ৰেচিপিটো চাই ভাল পালে। যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্টৰ লগতে ৰেচিপিটো আপোনালোকে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।